friends, সদায় নিচিনাকৈ আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো। আজি মই আপোনালোকক দেখুৱাবলৈ গৈ আছো সুজিৰ কেনেকুৱা ধৰণে লাৰু বনাব পাৰি। বহুত ভিউয়াৰ্সে মোক ৰিকুৱেষ্ট কৰিছিল এই ৰেচিপিটোৰ বাবে। তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰথমতে প্ৰয়োজন হ'ব। সুজিৰ লাৰু বনোৱাৰ কাৰণে মই 2 কাপ ইয়াতে সুজি লৈছো। ইয়াৰে পিছতে মই 1 কাপ ৰুকা নাৰিকল লৈছো। নাৰিকলটো আপুনি অকনমান কম কৈও ল'ব পাৰে বা বেছি কৈও ল'ব পাৰে। চেনি লৈছো 1 কাপতকৈ অকনমান বেছিকৈ লৈছো। চেনিটো আপুনি যদি মিঠা বেছি ভাল পায় অকনমান বেছিকৈ ল'ব। ইয়াৰে পিছতে মই ইলাইচিৰ গুৰি লৈছো, সৰু চামুচেৰে 1 চামুচ। কিসমিস অকনমান লৈছো আৰু টুটি ফ্ৰুটি অকনমান লৈছো। আপুনি টুটি ফ্ৰুটিৰ হলনি কাজু বাদামো ল'ব পাৰে। ঘি লৈছো সৰু চামুচেৰে 5-6 চামুচ। ঘিটো যদি আপুনি ইয়াতে অকনমান বেছিকৈ ব্যৱহাৰ কৰে মই লোৱাতকৈ তেতিয়া হলে বেছি সোৱাদ হ'ব লাডু কেইটা। প্ৰথমতে মই কেৰাহীটো গেছৰ ওপৰত দি দিছো আৰু গৰম হোৱাৰ পিছতে ইয়াতে গেছৰ ফ্লেমটো মিডিয়াম ৰাখি গুটেখিনি ঘি দি দিছো। এতিয়া মই ইয়াতে সুজিখিনি দি দিম আৰু কন্টিনিউয়াছলি লৰাই সুজিখিনি মিডিয়াম আৰু এবাৰ লো এবাৰ মিডিয়াম এবাৰ লো এনেকুৱাকৈ 4 পৰা 5 মিনিট সময় ফ্ৰাই কৰি লম। ঠিক একেখিনি সময়তে আপুনি গেছৰ আনটো ফালে চেনি আৰু পানীৰ যিখিনি আমি মিশ্ৰণ বনাম সেইখিনিও উঠাই দিব পাৰে। মই সেইখিনি পিছত বনাই লম। যেতিয়া 3 মিনিট মান হৈ যাব তেতিয়া আপুনি ইয়াতে ড্ৰাই ফ্ৰুটখিনি দি দিব। ড্ৰাই ফ্ৰুটখিনি দি অকনমান লৰাই দিব। 1 মিনিট মান সময় লৰাই দিয়াৰ পিছতে ইয়াতে মই নাৰিকল ৰুকাখিনি দি দিম। নাৰিকলখিনি দিলে সুজিৰ লাৰুটো অলপ বেছি টেস্টি হয়। যদি আপুনি নাৰিকল নাপায় তেতিয়া হলে নিদিলেও কোনো কথা নাই। তেনেকৈ আপুনি সুজিৰ লাৰু বনাব পাৰিব। নাৰিকলখিনি দিয়াৰ পিছতে পুনৰ মিডিয়াম ফ্লেমত 2 পৰা 3 মিনিট সময় এনেকুৱাকৈ লৰাই থাকিম। সুজিখিনি কেৰাহীত দিয়াৰ পিছত টোটেলত 7 মিনিট মান সময় মানে ভাজিব লাগে। যেতিয়া 3 মিনিট মান হৈ যাব নাৰিকল দিয়াৰ পিছতে গেছটো অফ কৰি দিম। পুনৰ আনফালে মই কেৰাহীত চেনিখিনি দি দিছো আৰু একেলগতে চেনিখিনি ডুব যোৱা কৰি মানে আধা কাপ মান পানী ইয়াতে দি দিছো। এতিয়া চামুচ এখনেৰে এইখিনি কন্টিনিউয়াছলি লৰাই থাকিব। ইয়াতে কোনো টাইমৰ কোনো সঠিক হিচাপ নাই। 4-5 মিনিটো লাগি যাব পাৰে আৰু কেতিয়াবা 3 মিনিট মানতো হৈ যাব পাৰে। মাত্ৰ আপুনি মাজে মাজে চেক কৰি থাকিব। কেনেকুৱা ধৰণে চেক কৰিব লাগে মই দেখুৱাই দিম। যেতিয়া চেনিখিনি ভালদৰে মিক্স হৈ যাব পানীৰ লগত তেতিয়া ইলাইচি পাউডাৰখিনি ইয়াতে এড কৰি দিব। পুনৰ মিক্স কৰি ল'ব। গেছৰ ফ্লেমটো মিডিয়াম টু লো কৰি ৰাখিব। 4-5 মিনিট মান পিছত মই এবাৰ হাতেৰে চেক কৰি ল'ম। চামুচখনত অকনমান মই মিশ্ৰণ লৈছো আৰু 2টা আঙুলিৰে এয়া চাব। গৰম থাকিব আপুনি সাৱধানে কৰিব। এনেকুৱা যদি সৰু এডাল তাৰৰ দৰে হৈ পৰে তেতিয়া হলে আপুনি বুজিব এইখিনি তৈয়াৰ হৈ গৈছে। আৰু যদি তাৰৰ দৰে নহয় তেতিয়া হলে পুনৰ 1-2 মিনিট মান সময় আপুনি লো টু মিডিয়াম ফ্লেমতে লৰাই থাকিব। গেছটো অফ কৰি দিছো। এতিয়া এই মিশ্ৰণখিনি অলপ অলপকৈ সুজিখিনিত এড কৰি যাম আৰু ভালদৰে মিক্স কৰি যাম। একেলগতে গুটেখিনি নিদিব। অকনমান দি দিছো আৰু এনেকুৱাকৈ চামুচেৰে মিক্স কৰি ল'ব। অলপ অলপকৈ গুটেখিনি সুজিত দি ভালদৰে মিক্স কৰি ল'ব। মই যেনেকুৱা ধৰণে দেখুৱাই দিছো ঠিক তেনেকুৱা ধৰণে কৰিব। হাতেৰে মিক্স নকৰিব কাৰণ এইখিনি বহুত বেছি গৰম থাকিব। চেনি পানীৰ মিশ্ৰণখিনি যাতে ভালদৰে সুজিখিনিত গুটে সুজিখিনিতে লাগি যায় এনেকুৱা ধৰণে কিছু সময় 1-2 মিনিট মান মিক্স কৰি ল'ব। এতিয়া মই অকনমান হাতত ঘি খানি লৈছো বা কেইটপমান আপুনি পানীও ল'ব পাৰে আৰু অকনমান এনেকুৱাকৈ মিশ্ৰণ লৈ লাৰু বনাই ল'ব। যেনেকুৱাকৈ নাৰিকলৰ লাৰু বনাও বা যিকোনো গুড়ৰ লাৰু বনাও তিলৰ লাৰু বনাও এনেকুৱাকৈ লাৰু বনাই ল'ব। প্ৰথমখিনি অকনমান বেছি জোৰ দিব লাগে। তাৰ পিছত ভালদৰে হৈ উঠে। যদি কোনোবা ফ্যামিলিৰ মানুহ থাকে তেতিয়া হলে একেলগে বনাই ল'ব। কাৰণ যেতিয়া অকনমান টাইম যাব বনাব নোৱাৰিব বা তেতিয়া আপুনি অকনমান গৰম গাখীৰ দিব লাগিব বা চেনি নতুনকৈ সিৰাপ বনাই ইয়াতে দিব লাগিব। কম সময়ৰ ভিতৰতে গুটেখিনি বনাই শেষ কৰি ল'ব। এনেকুৱাকৈ মোৰ গুটেকিটা লাৰু বনোৱা হৈ গ'ল।
এয়া চাওক সুজিৰ লাৰু আপুনি যদি 2 কাপ লয় সুজি তেতিয়াহ'লে এয়া দেখিছে 15টা মান সুজিৰ লাৰু হৈ যায় যদি এই সুজিৰ লাৰুৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু মোৰ যদি চেনেলটোক সাবস্ক্ৰাইব কৰা নাছিল সাবস্ক্ৰাইব কৰিব কাষতে যিটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব যাতে মই নেক্সট যি ভিডিঅ' দিও আপোনালোকে পোন প্ৰথমতে পাই যায় এতিয়ালৈকে আহিছো ধন্যবাদ